ফ্রেন্ডস নমস্কার আজি আমি লগত গুটে গেল আছে ইউটিউবার গুটে গেল আছে আমার লগত গুটে গেল আছে আহে অনে হৈ আছে আজি বিশেষ কামত আমি জুহাৰ ৰাইজু কি নহয় হেতু কাম আমার লগত আপোনালোকে সাব বলক আমি এজাগালে যাও গৈ আছো এ আমার গুটে গেল আহিছে গ্যাং আহিছে আমার জুহাৰৰ ইউটিউবার গুটে গেল এ আমার রস্তা জেগাটোর নাম কি আছিল? দেওয়ালত গৈ আছিলোঁ। তাত আমি যিবোৰ কাষত মানুহ বহি থাকে, যিবোৰ আৰ্থিকভাৱে দুৰ্বল, আমি অকণমান যিমানটো পাৰোঁ সাহায্য দেখুৱাই অকণমান সহায় কৰিবলৈ গৈছোঁ। বলক তেতিয়াহ'লে দেখাওঁ আমি ক'ত ক'ত গ'লোঁ, কি কি কৰিলোঁ, আজি গোটেইখন আছে, ভাল লাগিব একেলগে। বলক যোৱাটো বুঢ়ীখন থানলৈ ইয়াৰ অকণমান দৃশ্য আপোনালোকক দেখাম। ইয়াৰ কাষত থকা আমি কেইজনমান মানুহক অকণমান কিবা কিবি খাদ্য অনুসৰি দিলোঁ। এতিয়া ইয়াৰ ভিতৰৰ পৰিৱেশটো আপোনালোকক দেখাম। বলক ষ্টেচনৰ ওপৰতে অভাৰব্ৰিজ নহয় জানো, এইটো অভাৰব্ৰিজৰ ওপৰত গৈ আছোঁ। উৰণীয়া সেইটো অসমীয়াত কয়। অভাৰব্ৰিজৰ ওপৰৰ পৰা আপোনালোকক দেখাইছোঁ, ৰেল ৰৈ আছে ষ্টেচনত। ইমান ধুনীয়া লাগিছে ৰেলখন, ইমান দীঘল লাগিছেনে আপুনি?
Thank you.